ঐ পাতিহাঁহে পাৰে প্ৰকাণ্ড কণী, ভণ্টিহঁতৰ মুখৰ ফুটনি, বিছনা পাছে দীঘল এখন ফণি, ফণিয়ালে ওলাব বুঢ়া উকণি। পাতিহাঁহে পাৰে প্ৰকাণ্ড কণী, ভণ্টিহঁতৰ মুখৰ ফুটনি, বিছনা পাছে দীঘল এখন ফণি, ফণিয়ালে ওলাব বুঢ়া উকণি। কেছে তুজিছে দিল নালাগায়ে কই এ মজা কিয়া হোৱা ৰে গাইছ পাতিহাঁহে পাৰে প্ৰকাণ্ড কণী কি গান গাইছ এইটো হে চা অসমীয়া গান অসমীয়া মজা মজা সুন্দৰ সুন্দৰ হৈছে বুজিছানা বহুত সুন্দৰ হৈছে থেংক ইউ ছাৰ হ'ব হ'ব ৱেলকাম ক্লাছটোৰ আৰম্ভণিৰ প্ৰথম প্ৰশ্ন সুধক ছাৰ হ'ব হ'ব কোৱাচোন বুবাই আমলখিটোক ইংৰাজীত কি বুলি কয় আমলখি এ এ এ এ এ এ স্যার ম্যাঙ্গো লক্ষ্মী হোয়াট ম্যাঙ্গো লক্ষ্মী হ্যাঁ স্যার ম্যাঙ্গো লক্ষ্মী হে প্রভু আমলখি তোক ম্যাঙ্গো লক্ষ্মী কেনে কে কব ইংরাজি ও নো সিম্পল স্যার আমলখি আমলখি আম মানে ইংরাজিত ম্যাঙ্গো আর লখি মানে ইংরাজিত লক্ষ্মী গটিকে আমলখি ইকুয়াল টু ম্যাঙ্গো লক্ষ্মী কেনে স্যার ফালি দিছ না গাধ মাথা চাথা বেয়া কৰি পেলাবি সেনেকে মিলালে হব নেকি ইণ্ডিয়ান গুজবেৰি আমলা দিস ইজ আমলখি হেতু জিয়ে নহক কিয় ছাৰ আমলখি তোক মেংগো লক্ষ্মী কলে বৰ ধুনিয়া হুনে ধুনিয়া হুনিব নালাগে পিঠি বহল হৈ যাব লৰা কথা অলপ চাই চিন্তি কবি তই ক চানে এ হিলিখাটো কি কয় ইংৰাজীত এইটো আও চমু ছাৰ হিলিখা হি ৰাইট চেচ মোৰ সোধাই ভুল আছিল মই জানিছিলো নে এনেকুৱা উত্তৰ দিব বুলি উত্তৰ দিবলৈ পাৰে না নোৱাৰে শুন ৰতনৰ বয়স যেতিয়া পাঁচ বছৰ আছিল তেতিয়া তাৰ ভনীয়েকৰ বয়স ৰতনতকৈ আধা আছিল মানে স্যার তেতিয়া তার ভনীয়েকৰ বয়স ৰতনৰ বয়সৰ আধা আছিল তই বুজি পাইছো সুন্দৰ হৈছে এতিয়া কব লাগিব মানে বাকীখিনি বৰ্তমান অৰ্থাৎ এতিয়া ৰতনৰ বয়স যদি পঞ্চাশ বছৰ হয় তেনেহলে তাৰ ভনীয়েকৰ বয়স কিমান স্যার ন বছৰ এদিন ইমান ঠুকুচকে কৈ দিলি যে তই মই প্ৰশ্ন কবলৈ পাইছোহে উত্তৰ দিলিয়ে ন বছৰ এদিন একচুৱেলি হোৱা জানো উত্তৰটো তই কেনেকে পালি ঐ যোৱা কালি আমি নিজেই ৰতনহঁতৰ ঘৰত গৈ তাৰ ভনীয়েকৰ বাৰ্থডে খাই আহিছো আৰু বাৰ্থডে কেকত লিখা আছে ন বছৰ বুলি আৰু আজি আহি গল অৰ্থাৎ ন বছৰ এদিন হল ইমান চমু সুধিছো একেবাৰে সঁচাই কৈছে না মিছাই কৈছে না বাৰ্থডে খাইছে কি যে হব একদম ৰাইট ছাৰ 100% ৰাইট ইহঁত কিটা ঠিকে কৈছে ময়ো বাৰ্থডে পাৰ্টি খাব গৈছিলোঁ বাৰ্থডে খাব গৈছিলোঁ যদি আপোনাৰ বিশ্বাস হোৱা নাই তেনেহলে আপোনাক সিহঁতৰ ঘৰলৈ লৈ যাব পাৰিম আৰু বাৰ্থ চাৰ্টিফিকেট দেখাই দিব পাৰিম হ'ব মহাশয়বিলাক হ'ব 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 বুজাই বুজিছা নুবুজাই নাই হ'ব হ'ব বাৰ্থডে বাৰ্থডে সেইটো প্ৰশ্ন বাৰ্থডে মই বেলেগ প্ৰশ্ন সুধিম এতিয়া কি হব মানে কি হব লাহে লাহে ক্লাছটো শেষ হবগে বাৰু এবোৰ বাদ দে এতিয়া মই ইম্পৰ্টেণ্ট প্ৰশ্ন এটা সুধিম হব ছাৰ সানে তোৰ বাৰ্থডে কেতিয়া হব মানে ছাৰ আপুনি জন্মদিনৰ কথা সুধি জানো জানো হয় বুপাই হয় ছাৰ 12 ফেব্ৰুৱাৰী হয় গুড গুড আৰু উৰাকান তোৰ জন্মদিন কেতিয়া আহিব ছাৰ আসল কথাটো একেবাৰে সত্য কথাটো যদি কবলৈ যাং তেনেহলে মোৰ কোনো জন্মদিন নাহে কাৰণ মই দিনত জন্ম হোৱা নাছিলো মই ৰাতিহে জন্ম
হয়েছিল গতি আমার কোনো জন্মদিন সন্মদিন নাই কি যে হব কি শুনিছো এয়া ইমানে তামানে এয়া এয়া হে হয় সাজি হয় সকলো ভগবানৰ ওপৰতে এই দিছো আমাক হব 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 দে ভা দে বা দে তোৰ জন্মদিন সন্মদিন নাই একো নাই দে উপায় নাই চাই হব হব নেক্সট প্ৰশ্ন এটা ঠাণ্ডা দিনত গা ধুবলৈ কেনেকুৱা লাগে সেইটো ক আচলতে যে ছাৰ এই ঠাণ্ডা দিনত গা ধুলে ক'লে আমাৰ শৰীৰটো আমাৰ মনটো তিনি ভাগত বিভক্ত হৈ পৰে সেই তিনি ভাগটো কি কি হয় ছাৰ সেই তিনি ভাগটোক আমি সময়ৰ লগত বিভক্ত কৰিছো যেনে গা ধোৱাৰ আগত আমাৰ এক্সপ্ৰেছন চাব গা ধুই থকাৰ সময়ত আমাৰ এক্সপ্ৰেছন চাব আৰু গা ধুই উঠাৰ পাছৰ আমাৰ এক্সপ্ৰেছন লক্ষ্য কৰিব বিশেষকৈ শীতকালত ঠাণ্ডা দিনত গা ধুলে দেই ছাৰ ঠিক আছে দে সকলোবিলাক লক্ষ্য কৰিম এতিয়া তহঁতে কৈ যা মানে সেই সময়ত এক্সপ্ৰেছন বিলাক কেনেকুৱা হ'ব দেউৰাখানটো আৰম্ভ কৰি দে ৰাইট ছাৰ গা ধোৱাৰ আগত আমাৰ এক্সপ্ৰেছন হৈ যায় চাইলেণ্ট মুড মানে আমি ঠাণ্ডা মুণ্ডাকে খন্তে সময় ৰৈলো কেনেকে গা ধুম কেনেকে গা ধুম এছেপ্টা এছেপ্টা আরে ইয়ার হসা কথা কলি থ্যাংক ইউ স্যার আর দ্বিতীয় এক্সপ্রেশন অর্থাৎ গা ধুই থাকার সময়ত আমার এক্সপ্রেশন হয়ে পড়ে লাউড মোড মানে আমি সিওরি দিও ও ঠান্ডা লাগিছে পুরা জিটা দিতে সিওরি দিও হরুতে আমিও সিওরি ছিলাম রাইট স্যার এটা যে আপনি ডাঙর হল হেতু বারু বাদ দিও এটা তিন নম্বর এক্সপ্রেশন অর্থাৎ গা ধুই উঠার পাছত আমার এক্সপ্রেশন হয়ে পড়ে ভাইব্রেশন মোড ঠান্ডা আমি যে কপি থাকো আমি যে কপু ঠান্ডা হেতু হইছে আমার ভাইব্রেশন মোড হে প্রভু হসাকে হয় রাইট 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 গা ধোয়ার আগত সাইলেন্ট মোড গা ধুই থাকার সময়ত লাউড মোড আর গা ধুই উঠার পাছত ভাইব্রেশন মোড 100% রাইট এনে স্যার কনসেপ্ট কেনেকুৱা লাগিলে বাৰু আমি সোশ্যাল মিডিয়াৰ পৰা উঠাই আনিছো বহুত সুন্দৰ বহুত সুন্দৰ বহুত সুন্দৰ ধন্যবাদ স্যার আৰু লাষ্ট মুহূৰ্তত মোৰ এটা প্ৰশ্ন স্যার মানে তই সুধিবি ইয়েস দে হুট তাৰ মানে স্যার দুদিনমানৰ আগতে যে সোশ্যাল মিডিয়াত ভাইৰেল হৈ পৰা হে বিয়াখন যত সানস্লিক শ্যাম্পুৰ গুৰুত্ব লাভ কৰিছিলে ভাইৰেল হৈ পৰিছিলে হে বিয়াখনৰ কথা কম কি কবি বিয়াখন বাৰু ভাঙিলে যি হল নহল সেইবিলাক কবলৈ আমাৰ নাই কিন্তু ছাৰ যিজন ব্যক্তিক পেণ্ডেল বনাবলৈ দিছিলে ৰভাতলি সজাব দিছিলে ধুনীয়াকে আয়োজন কৰিছিলে তাৰ পইচাটো বা দিলে নিদিলে বিয়াখন ভাঙিলে পইচাটো লি ললে নে নললে দিছ ইজ কবলৈ গলে এইটো লাখ টকীয়া প্ৰশ্ন সেইটো আমি নেজানিম নহয় লৈছে হলেও কেনেকে যে লৈছে সেইবিলাক সিহঁতে জানিব এনে ছাৰ সুধি লওঁ আৰু সুধিবলৈ মন যায় না ঠিকাই শুদ্ধ সুধিবলৈ মন যায় একো নাই দে ভাল লাগিছে ভাল লাগিছে ছুটি দিবলৈ ক্লাছটো মজা হ'ব ছাৰ তেনেহ'লে বল হলকি থাকোঁ চলা